বুঝিছা মালতী, আজি মই খোজ কাঢ়ি আহোঁতে টকা 3000 হেৰাই পালো, তাৰে মই মাজনীলৈ এই বলটো লৈ আহিছো। টিকলিৰ লগত খেলিয়ে ভাল লাগিছিলে অ, তাক জোকাই জোকাই লাগি ধৰিলে আৰু জিকিলে মুখত পাপৰি জিকিলে আকৌ জিকিলে ধুনধুনখনে মুগিতা জিকিবগে জিকিলে পাপৰিখনকো মুখনে জিকিলে কাছ সদায় লাহে লাহে যায় কিন্তু জিকে সিয়ে থৰ থৰ ধুনধুন ইমান ডাইলগ নেমাৰিবি অলপমানৰ কাৰণেহে জিকিছ এইবাৰ চাম নহয় এইবাৰ কাৰ কোনে গতে এইবাৰো কোনে ফাঁচ হ'ব এইবাৰো ম হৈ টিকলাই হৈ পাপৰি পাছফালে চাচোন পাছফালে চা সেইজনী টিকলি নহয়নে অ ধুনধুন সেইজনী দেখোন টিকলি হয় ৱাই ইমান ধুনীয়া কাপোৰ টিকলিয়ে কত পালে ধুনধুন টিকলাই পাপৰি নাও খেল কেনেকৈ খেলে তুমি জানানে এনেকৈ খেলে নাও খেল পানীত এনেকৈ খেলে পাপৰি মোক কিবা এনেকৈ খেলিলা মোৰ গোটেই কাপোৰ লেতেৰা হৈ গ'ল তোমাক কওঁ হা আমি আমাৰ পাছে পাছে ঘূৰি ফুৰা বুলি এতিয়া পাইছা আমি তোক ঘিন কৰো টিকলিক বোলে সেই কাপোৰযোৰ পৰিয়ে দিছিলে টিকলিয়েও সেই কাপোৰযোৰ লেতেৰা হৈ গ'ল পৰিয়ে দিয়া কাপোৰযোৰ অঁ টিকলি তই সেই কাপোৰ দিয়া পৰিজনীৰ লগত খেলিবি আমাৰ লগত নেখেলিবি বল বল আমি ইয়াৰ পৰা যাওঁগে নহ'লে টিকলি লেতেৰা কাপোৰযোৰ পৰা আমাৰো লেতেৰা লাগিব তুমি এতিয়া যোৱা তুমি ঘৰৰ পৰা ওলাই আহা বহুত দেৰি হল নহয় তোমাৰ ঘৰত চিন্তা কৰি থাকিব যোৱা আজি মজাটো কিন্তু ভাল পালেহি আজি পৰাহে যদি হি আমাৰ পাছত নঘূৰে পাইছেতো আজি ভালকৈ মজাটো ঐ পাপৰি তোৰ আকৌ কি হল ভেবা লাগি চাই আছ যে এফালে চাচোন চা এফালে চা এয়া মানে কেনেকৈ হ'ব টিকলিক মানে কাপোৰযোৰ সঁচাকৈ পৰিয়ে দিছিলে অ